ভাবিব নোৱাৰ বা ঘৰত সোমোৱাৰ পিছত বৰ্তমান আপুনি এখন ধাৰাবাহিকত ব্যস্ত আছে ধাৰাবাহিকখনৰ পটভূমি আৰু বৈশিষ্ট্য কি নিউজ লাইভৰে ভগ্নি সদীশ চেনেল ৰঙৰ কাৰণে মই এখন চিৰিয়েল কৰি আছোঁ মই আচলতে মোৰ বহুদিনৰ পৰা দুটা সপোন আছিল প্ৰথম সপোনটো আছিল এখন কিতাপ লিখা হয় আৰু ইমানেই ব্যস্ত জীৱন আছিলোঁ যে মই জীৱনত যে কেতিয়াবা কিতাপ লিখিব পাৰিম সেইটো মই সপোনতো ভবা নাছিলোঁ কিন্তু চাকৰিৰ পৰা পদত্যাগ কৰাৰ পিছত যিকোনো যি পৰিস্থিতিৰে নহওক কিয় পদত্যাগ কৰাৰ পিছত মোৰ তাত ইমানেই ব্যস্ত আছিলোঁ ৰাতিপুৱাৰ পৰা সদায় ৰাতিলৈকে ব্যস্ত থকা মানুহটো হঠাৎ একো কাম নোহোৱা হৈ গ'ল দিনটো চিনেমা চাইছে আমনি লগা হৈ গ'ল টেলিভিছন চেনেলবোৰ কি কৰিম কি নকৰিম তেতিয়া মানে কিতাপ এখন লিখিম তেতিয়া মই কিতাপখন লিখিলোঁ সাংবাদিকতাৰ কথ্য সেই কিতাপখনৰ গতিকে মনৰ এটা মোৰ ডাঙৰ ইচ্ছা পূৰণ হ'ল আৰু মোৰ এনেকুৱা বৰ সাংঘাতিক ইচ্ছা নাই যে আৰু কিতাপ লিখিম এখন কিতাপ লিখাৰ চখ আছে লিখিলোঁ আৰু এটা মোৰ সাংঘাতিক ডাঙৰ চখ আছে যে এখন চিনেমা প্ৰস্তুত কৰিম এখন অসমীয়া চিনেমা মই বনাম কিন্তু অসমত হল নাই অসমত ছবিঘৰ চলাৰ সুযোগ নাই গতিকে শেষত ভাবিলোঁ চিনেমা বনালে কোনে চাব হয় আৰু এতিয়া ভি চি ডিৰ বজাৰো বেয়া গতিকে মই নিজে মোৰ নিজৰ কাহিনী চিত্ৰনাট্য সংলাপ আৰু প্ৰথমবাৰৰ বাবে মই নিজে সম্পাদনা কৰিব লৈছোঁ মুখা নামৰ এখন ধাৰাবাহিক মই আৰম্ভ কৰিছোঁ ইতিমধ্যে শ্বুটিং চলি আছে হয় কোৰিঅগ্ৰাফাৰ দীপক দে পৰিচালনা কৰিছে আৰু এই চিৰিয়েলখন আমাৰ মে'ৰ শেষৰ পৰা ৰং চেনেলত সম্প্ৰচাৰ হ'ব আৰু তাৰ কামত বৰ্তমান শ্বুটিঙত মই সম্পূৰ্ণৰূপে ব্যস্ত আছোঁ দুটা শব্দ সাধু সাধু আৰু এটা বান্দৰ চৰিত্ৰ আপুনি টানি আনিছে ৰাষ্ট্ৰীয় বঁটা এই সম্পৰ্কীয় জানিব খোজে সেই কথাটো মই মোৰ কিতাপখনতো অকণমান অকণমান লিখিছিলোঁ মই তেওঁ আপ আপুনি সুধিছে যদি কওঁ যে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা আমি এবাৰ ইষ্ট জোনৰ কম্পিটিশ্যন হৈছিল মই যে গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়ি থাকোঁ হয় তেতিয়া আমাক কলিকতাৰ শান্তি নিকেতনত আমাক মাতি লৈ গৈছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰতিনিধি হিচাপে আমি এটা দল গৈছিলোঁ দলটো আচলতে খুব বদমাছ দল আছিল হয় মানে পাঁচজন ল'ৰা এজনী ছোৱালী গতিকে আমি কিবা কি একো নাটকৰ প্লেনিং নাই আমি তাত গৈ পেলাই নাটকখন প্লেনিং কৰিছিলোঁ ৰাতি গ'লোঁ গৈ পেলাই ৰাতিপুৱা এয়াৰ শান্তিপুৰ পাইছোঁ বলপুৰত পাইছোঁ শুইছোঁ শোৱাৰ লগে লগে অলপ পিছত খবৰ দিছে যে দিনৰ দহটা এঘাৰটা বজাত আপোনালোকৰ নাটক আছে হয় নাটক মানে স্কিট কম্পিটিশ্যন আছিল তাৰ লগে লগে মোক গোটেইকেইটাই ধৰিলে যে নাটক এখন তই লিখিম বুলি কৈছিল লিখাই নাই মই সেই মুহূৰ্তত নাটক এখন লিখিবলৈ কাগজ কলমলৈ লিখা আৰম্ভ কৰিছিলোঁ আৰু সেই মুহূৰ্তত মই এটা অনুভৱ কৰিছিলোঁ ইয়াৰ আগতে যে গুৱাহাটীৰ গুৱাহাটীত প্ৰতিভা আছে অসমত প্ৰতিভা আছে অসমৰ প্ৰতিভাই সৰ্বভাৰতীয় স্তৰত স্বীকৃতি নাপায় এইকাৰণে যে অসমীয়াই অসমীয়া ভাষাত নাটকখন কৰে অসমীয়াই অসমীয়া ভাষাত কথাবোৰ কয় কিন্তু যেতিয়াই তাক হিন্দীলৈ ৰূপান্তৰিত কৰিব বা ইংৰাজীলৈ কৰিব সৰ্বভাৰতীয় পৰ্যায়ত সকলোৱে বুজি পাব গতিকে মই মোৰ যিখন হেৰি লিখিছিলোঁ মই এনেকুৱা ডাইলেক্ট লিখিলোঁ যে অসমীয়া কম ভাষা ইউজ কৰিছোঁ কাৰণ আমাৰ চবেই ভালকৈ নাজানে মই অলপ অলপ বঙালী জানো বঙালী হিন্দী ডাইলেক অলপ মই ল'লোঁ লৈ পেলাই নাটকখন ষ্টেজত লগে লগে উপস্থাপন কৰিলোঁ হয় শান্তিতিকেন্দ্ৰত মই ইণ্টাৰেষ্টিং বস্তু এটা যে ভাল নাটক বা ভাল গান গালে অডিয়েঞ্চৰ ফালৰ পৰা আমাৰ ইয়াত যেনেকৈ হাতচাপৰি বজায় তাত হাতচাপৰি নবজায় মৰঞ্চৰ ছবি সাধু সাধু বুলি কয় বা বা সাধু সাধু হয় তাত সাধু সাধু বুলি কৈ আছিল মই গম পালোঁ যে সাধু সাধু মানে বা বা মোৰ কেৰেক্টাৰটোৱে হঠাৎ মোৰ কেৰেক্টাৰটো কোনোবা এটাই কিবা কয় মই লগে লগে ক'লোঁ যে সাধু সাধু হয় লগে লগে অডিয়েঞ্চে আকৌ চিঞৰি উঠিল সাধু সাধু এনেকৈ মোক সেই নাটকখনত আমি বেষ্ট ড্ৰামা পাইছিলোঁ আৰু বিচাৰকে মোক কৈছিল পিছত এনাউন্স কৰিছিল মোক নহয় মাইকত কৈছিল যে এখন নাটক কৰিবলৈ আহিলে সাধাৰণতে সমগ্ৰ পৰিস্থিতি অধ্যয়ন কৰিব লাগে আৰু গুৱাহাটী ইউনিভাৰ্চিটি এনেকুৱা এখন নাটক লৈ আহিছে নাট্যকাৰ এনেকুৱা যি সমগ্ৰ পৰিস্থিতি অধ্যয়ন কৰি আহিছে কিন্তু আচলতে সেই নাটকখন আমি এঘণ্টাৰ ব্যৱধানত লিখি উলিয়াইছিলোঁ আৰু সেই নাটকখনে মোক জীৱনত আচলতে যথেষ্ট আত্মবিশ্বাস দিছিল আৰু তেতিয়াৰ পৰাই মই সেই নাটকৰ কাহিনীৰ পৰাই মই নিজক এটা আত্মবিশ্বাস ঘূৰাই পাওঁ আৰু কিবা এটা কৰিবলৈ মই নিজৰ এটা আত্মবিশ্বাস তেতিয়াৰ পৰা বৃদ্ধি পাওঁ হয় সেই নাটকখনে আপোনাক আত্মবিশ্বাস দিছিল আপোনাৰ জীৱনৰ বহু কথাৰ ওপৰত আমি কথা পাতিম প্ৰিয়দৰ্শক এইখিনিতে লৈছোঁ এক চমু বাণিজ্যিক বিৰতি